হে গাইজ, কি খবৰ চবৰ? আশা কৰোঁ ভালে আছে বুলি। অসমৰ নাম্বাৰ 1 প্ৰাইভেট জব পৰ্টেললৈ চবকে স্বাগতম কৰিছোঁ। আজি আমি ডিছকাছ কৰিব গৈ আছোঁ কেইটামান প্ৰাইভেট জব, যোনটো আপোনালোকে ফিজ নিদিয়াকৈ বা কনচালটেঞ্চি আছে নোযোৱাকৈ ঘৰত থাকি থাকি আৰামছে এপ্লাই কৰিব পাৰিব। সময় নষ্ট নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। আৰু সৰে নিচিনা খালি গুগলত আহি টাইপ কৰি দিলে হয় আমাৰ চেনেলটোৰ নাম অসম জব ফ্ৰী নেটৱৰ্ক, সিহঁতক ৱেবছাইটটো আহি যাব, য'ৰ পৰা আমাৰ আপোনালোকৰ চাকৰিবোৰ আপডেট দিওঁ আৰু আপোনালোকে নিজে আহি চাকৰিবোৰ চাব পাৰিব আৰু এপ্লাইও কৰি যাই থাকিব পাৰিব। আজি অলপমান ভাল ভাল চাকৰি আহিছে, কেইটামান আপোনালোকৰ 8টা কোম্পানীৰ পৰা চাকৰি আহিছে, কোম্পানী, স্কুল, এনেকুৱা ধৰণৰ চাকৰি আছে, দোকানৰো চাকৰি আছে, মই দেখাই আছোঁ ডিটেইলছত। তাৰপিছত আপোনালোকৰ এটা টায়াৰ কোম্পানীৰ পৰা ভেকেঞ্চি আহিছে, পদ্মাৰ টায়াৰ ভেকেঞ্চি, বেছি ভেকেঞ্চি নাই, 3টামান ভেকেঞ্চি আছে, এতিয়া মই দেখাই দি আছোঁ, গতিকে এতিয়া গুৱাহাটীৰ বা অসমৰে ভেকেঞ্চি হয়। আৰু অক্টোবৰ মাহৰ ভেকেঞ্চি আছে, এতিয়া আপোনালোকে জীপ কোম্পানীত যদি চাকৰি কৰিব খুজিছে তেতিয়াহ'লে এইটো পষ্টটো চাব বা যোৱাকালিৰ ভিডিঅ'টো চাব, বা গুৱাহাটী টি অকশ্যন চেণ্টাৰ টি লাউঞ্জত যদি চাকৰি কৰিব খুজিছে তেতিয়াহ'লে যোৱাকালি ভিডিঅ' বা এইটো পষ্টটো চালে হৈ যাব। মাইক্ৰ' ফাইনেন্স বেংকৰো চাকৰি আছে, যোৱা পৰহি ভিডিঅ'টো চাব লাগিব। আৰোহণ মাইক্ৰ' ফাইনেন্স বেংক, জুনো স্মল ফাইনেন্স বেংকৰ চাকৰি, এনেকুৱা বহুত চাকৰি আছে। এয়াৰপৰ্টৰ চাকৰি আছে, গ্ৰাউণ্ড ষ্টাফৰ ভেকেঞ্চি, এয়াৰপৰ্ট অথৰিটি অফ ইণ্ডিয়াৰ ভেকেঞ্চি, ছুপাৰভাইজাৰ, ডাটা এণ্ট্ৰি অপাৰেটৰ, হেণ্ডিমেন, লডাৰ, চ' গ্ৰাউণ্ড ষ্টাফৰ ভেকেঞ্চি আছে। চ' যোৱা নাই যদি চোৱা নাই চাই ল'ব, বা এইটো পষ্টটো চাই ল'ব পাৰে বা ইউটিউবতো চাই ল'ব পাৰে, আমি দুটাতে আমি দি দিছোঁ। আজি ভেকেঞ্চিবোৰ ডিছকাছ কৰি লওঁ। আজি প্ৰথমতে আপোনালোকক সৰু সুৰা যোনকেইটা প্ৰাইভেট জব আহিছে সেইকেইটা দেখাই ল'ম, তাৰপিছত পদ্মাৰ টায়াৰ কোম্পানীৰ ভেকেঞ্চি দেখাম। আৰু প্ৰথম ভেকেঞ্চি আপোনালোকৰ বঙাইগাঁৱৰ পৰা আহিছে, যোনে যোনে বঙাইগাঁৱৰ পৰা চাই আছে চবে যাতে এটা লাইক কৰি দিয়ে। আৰু ছেণ্ট জেভিয়াৰ পাব্লিক স্কুলৰ ভেকেঞ্চি, টিচাৰৰ ভেকেঞ্চি ফৰ দ্য ফলোয়িং ছাবজেক্ট, ইংলিছৰ টিচাৰ, এইটো কাৰণে কোৱালিফিকেশ্যন লাগিব এম এ বি এড হ'ব লাগিব, জিঅ'গ্ৰাফি এইটো কাৰণে এম এ আৰু বেচেলৰ অফ এডুকেশ্যন এখন হ'ব লাগিব। তাৰপিছত আপোনালোকৰ আছে কম্পিউটাৰ, এইটো কাৰণে এম এছ চি, এম চি এ, বি টেক, এম টেক হ'ব লাগিব আৰু বি এড টিচাৰে এপ্লাই কৰিব পাৰিব এইটো পষ্টৰ কাৰণে। ফ্ৰী ফুড আৰু একমডেশ্যন দিয়া হ'ব, মানে খোৱা আৰু থকাটো স্কুলৰ পৰা দিয়া হ'ব আপোনালোকক যদি বাহিৰৰ কেণ্ডিডেটে এপ্লাই কৰে। আৰু এড্ৰেছ দিয়া হ'ল আপোনালোকৰ ছেণ্ট জেভিয়াৰ পাব্লিক স্কুল, চালান্তাপাৰা, পোষ্ট অফিচ, বঙাইগাঁও ডিষ্ট্ৰিক্ট, আসাম। হোৱাটছএপ নাম্বাৰত হোৱাটছএপ আপোনালোকৰ ৰিজিউমেখন বা চিভিখন হোৱাটছএপ কৰি দিব পাৰে, সেইমতে পিছলৈ ইণ্টাৰভিউ কাৰণে মাতি ইণ্টাৰভিউত যাব লাগিব। নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে এডুকেশ্যন ইনষ্টিটিউট এটাৰ পৰা শিলপুখুৰী গুৱাহাটীৰ, ফিমেল কাউন্সিলৰ ভেকেঞ্চি, দুটা ভেকেঞ্চি আছে, চেলাৰী 12,000 পাৰ মান্থ, কোৱালিফিকেশ্যনটো মেনশ্যন কৰি দিয়া নাই, মোৰ মতে কোৱালিফিকেশ্যন ক্লাছ 12 পাছ কৰা হ'লে হ'ল বা গ্ৰেজুৱেশ্যন হ'লে হ'ল। সেইটো কাৰণে যোনটো মই ফোন নাম্বাৰ দিওঁ সেইটো ফোন নাম্বাৰত 2 দিনৰ ভিতৰত ফোন কৰি সুধি ল'ব, আজি বা মানডে, মানে আজি আপুনি ছেটাৰডে, আজিও ইণ্টাৰভিউ হ'ব পাৰে, মানডেও ইণ্টাৰভিউ হ'ব পাৰে, চ' সুধি ল'ব যিমান জলদি পাৰে। আৰু ইণ্টাৰেষ্টেড কেণ্ডিডেট পৰা কণ্টেক্ট কৰিব ল'ব পাৰে, কণ্টেক্ট নাম্বাৰটো তলত দিয়া আছে, কণ্টেক্ট কৰি ল'ব। আৰু নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে ড্ৰাইভাৰৰ ভেকেঞ্চি, হিল্টন হাইমেন হেল্থ কেয়াৰৰ পৰা ভেকেঞ্চি, অট' ফেন ড্ৰাইভাৰৰ ভেকেঞ্চি, এটা ভেকেঞ্চি আছে, লোকেশ্যন হ'ল গুৱাহাটী। আৰু এইটো কাৰণে কোৱালিফিকেশ্যনটো মেনশ্যন কৰি নাই, কিন্তু কোৱালিফিকেশ্যন ক্লাছ 8 বা ক্লাছ 10 পাছ কৰা হ'লে হ'ল, আপোনালোকে ফোন কৰি ল'ব, এইটো নাম্বাৰ দিয়া আছে, ফোন কৰি ল'লে গোটেইখিনি বুজি হ'ব, আপোনাক ভালকৈ বুজাই দিয়া হ'ব, আৰু কিবা ডাউট থাকিলে সেইখিনিও বুজাই দিয়া হ'ব। নেক্সট ভেকেঞ্চি আপোনালোকৰ কোকৰাঝাৰৰ পৰা আহিছে, বিটিআৰৰ পৰা, চ' যোনে যোনে বিটিআৰ বা কোকৰাঝাৰৰ পৰা ভিডিঅ'টো চাইছে চবে যাতে লাইক কৰি দিয়ে, যাতে মই পিছলৈ কোকৰাঝাৰ বা বিটিআৰৰ চাকৰিবোৰ আনি থাকোঁ। আৰু অনলাইন বায়'ডাটা বিচৰা হৈছে ফ্ৰম দ্য কেণ্ডিডেট ফৰ দ্য পষ্ট অফ এছ'চিয়েট, চ' এছিষ্টেণ্ট প্ৰফেচাৰ অন কণ্টেক্সুৱেল বেচিছ, ফিজিক্সৰ টিচাৰৰ কাৰণে আপোনালোকৰ কম্পিউটাৰ নলেজ হ'ব লাগিব, অলপমান বেছিক নলেজ, কেমেষ্ট্ৰি টিচাৰ, বটেনি, জুলজি আৰু কম্পিউটাৰ ছায়েঞ্চ টিচাৰ আছে। আৰু লাষ্ট ডেট হ'ল আপোনালোকৰ আবেদন কৰিবৰ কাৰণে 8 অক্টোবৰ 2021, এড্ৰেছ হ'ল কোকৰাঝাৰ বিটিআৰ আসাম, ইমেইল দি আছে, এইটো ইমেইলত যিমান জলদি পাৰে আপোনালোকৰ ৰিজিউমখন বা চিভিখন পঠাই দিব পাৰে, কণ্টেক্ট কৰিব পাৰে, নাম্বাৰ দি আছে, এইটো কণ্টেক্ট নাম্বাৰ কণ্টেক্ট কৰি ল'ব কিবা ডাউট বা সুধিবলগীয়া থাকিলে। ত' আমি নেক্সট ভেকেঞ্চি লৈ আহিছোঁ, নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে ৱৰ্ল্ড ভিজিটেবল চেণ্টাৰৰ পৰা, টেকনিকেল অফিচাৰৰ ভেকেঞ্চি, দুটা ভেকেঞ্চি আছে, ইন মেজৰ ভিজিটেবল ডিষ্ট্ৰিক্ট অফ আসাম, টু কোঅৰ্ডিনেট প্ৰজেক্ট ফিল্ড এক্টিভিটিজ আৰু প্ৰমোট কৰিব লাগিব ইম্প্ৰুভ ভিজিটেবল প্ৰডাকশ্যন। চ' আপোনাৰ ডিষ্ট্ৰিক্টৰ চাকৰিটো হ'ব পাৰে, সেইটো কাৰণে ইমেইল কৰি ল'ব। কোৱালিফিকেশ্যন লাগিব ডিপ্ল'মা বা ডিগ্ৰী ইন এগ্ৰিকালচাৰ, হৰ্টিকালচাৰ বা বটেনি, আৰু লোকেল কেণ্ডিডেট উইথ ড্ৰাইভিং লাইচেঞ্চ আৰু 2 বছৰ ৱৰ্কিং এক্সপিৰিয়েঞ্চ থকা কেণ্ডিডেটবোৰে প্ৰজেক্টত প্ৰেফাৰেঞ্চ পাব। ভিজিটেবল যদি গ্ৰয়িং আপোনালোকৰ আগতে এক্সপিৰিয়েঞ্চ আছে বা এইবোৰ কাম কৰি এগ্ৰিকালচাৰ ৰিলেটেড, তেতিয়াহ'লে আপোনালোকক প্ৰেফাৰেঞ্চ দিয়া হ'ব। লাষ্ট ডেট হ'ল 13 অক্টোবৰ 2021, ইমেইল দিয়া আছে, এইটো ইমেইলত যিমান জলদি পাৰে আপোনাৰ ৰিজিউমখন বা চিভিখন পঠাই দিব, কোনখন ডিষ্ট্ৰিক্টৰ পৰা এপ্লাই কৰিছে ডিষ্ট্ৰিক্টখনৰ নামটো দি এপ্লাই কৰি দিলে হ'ল, সেইমতে পিছলৈ ইণ্টাৰভিউ কাৰণে মাতে যে ইণ্টাৰভিউত যাব লাগিব যদি শ্বৰ্ট লিষ্টেড কৰা হয়। আমি নেক্সট ভেকেঞ্চিলৈ যাম,
নে ভেকেন্সি আপোনালোকৰ আহিছে বিতিক্ৰম গ্ৰুপৰ পৰা ভেকেন্সি আৰু পষ্টকেটাৰ নামটো চাই লওক কণ্টেণ্ট ৰাইটাৰ আৰু ছ'চিয়েল মিডিয়া এনালাইচিছৰ ভেকেন্সি কোৱালিফিকেশ্যন লাগিব গ্ৰেজুৱেশ্যন আৰু এক্সপিৰিয়েঞ্চ হ'ব লাগিব 6 মাহ ইন দ্য ৰিলেভেণ্ট বা ছিমিলাৰ ফিল্ডত আগতে কাম কৰা আৰু ইণ্টাৰেষ্টেড কেণ্ডিডেটবোৰ আপোনালোকৰ বায়'ডাটাখন বা চিবি এখন এক কপি পাছপোৰ্ট চাইজ ফটোকপিৰ সৈতে ইমেইল পঠাই দিব লাগিব এইটো ইমেইলত যিমান জলদি পাৰে সেইমতে পিছলৈ শ্বৰ্ট লিষ্টেড কৰা হয় নিশ্চয় ইণ্টাৰভিউৰ কাৰণে মাতিব আমি নেক্সট ভেকেন্সি এটা হৈ যাম নেক্সট ভেকেন্সি আপোনালোকৰ আহিছে আৰ্মি পাব্লিক স্কুল বশিষ্ঠৰ পৰা ভেকেন্সি আৰু প্ৰথম ভেকেন্সি আহিছে লৱাৰ ডিভিজন ক্লাৰ্ক অৰ্থাৎ LDC এইটোৰ কাৰণে গ্ৰেজুৱেশ্যন হ'ব লাগিব আৰু যদি গ্ৰেজুৱেশ্যন নাই তেতিয়াহ'লে 10 বছৰ এক্সপিৰিয়েঞ্চ হ'ব লাগিব অফ ছাৰ্ভিচ এজ এ ক্লাৰ্ক ফৰ এক্স ছাৰ্ভিচমেন উইথ নলেজ অৰ কম্পিউটাৰ MS অফিচ আৰু একাউণ্টিং আৰু নেক্সট ভেকেন্সি লৈ যাম নেক্সট ভেকেন্সি আপোনালোকৰ আহিছে PRT টিচাৰৰ কাৰণে ভেকেন্সি এইটোৰ কাৰণে BA BSc BCOM উইথ BED হ'ব লাগিব উইথ 50% ইজ হ'ব লাগিব প্ৰেফাৰেঞ্চ দিয়াব যদি আপোনালোকৰ CTET বা CSB কোৱালিফাইড আছে আৰু ৱাকিং ইণ্টাৰভিউ ডাইৰেক্ট যাব লাগিব 9 অক্টোবৰ 2021 ৰাতিপুৱা 10:00 এটা 1:30 ইণ্টাৰভিউ হ'ব আৰ্মি পাব্লিক স্কুল বশিষ্ঠত আপোনাৰ ইণ্টাৰভিউটো হ'ব আৰু আপুনি নেক্সট ভেকেন্সি লৈ যাম নেক্সট ভেকেন্সি আপোনালোকৰ আহিছে মিডিয়া ইভেণ্ট মেনেজমেণ্টৰ পৰা ভেকেন্সি আৰু ফিমেল ডিজিটেল প্ৰমোটাৰ বা ড্ৰাফটিং মেটাৰ ফৰ মিডিয়া ইভেণ্ট মেনেজমেণ্ট ফ্ৰম হোম আপোনালোকৰ ভেকেন্সি আহিছে কণ্টেক্ট নাম্বাৰ দিয়া আছে সেইটো কণ্টেক্ট নম্বৰ কণ্টেক্ট কৰি ল'ব সেইমতে পিছলৈ ইণ্টাৰভিউ কৰাৰ মতে ইণ্টাৰভিউ যাব লাগিব আমি নেক্সট ভেকেন্সি লৈ যাম নেক্সট ভেকেন্সি আপোনালোকৰ আহিছে এটা টায়াৰ কোম্পানীৰ পৰা ভেকেন্সি আৰু টায়াৰ কোম্পানীটোৰ নাম হ'ল পদ্মাৰ টায়াৰ আৰু ৰাবাৰ ৰাবাৰ আৰু আপোনালোকৰ প্ৰথম ভেকেন্সি আহিছে আপোনালোকৰ মাৰ্কেটিং এক্সিকিউটিভ আৰু এছিষ্টেণ্টৰ ভেকেন্সি এটা ভেকেন্সি আছে লোকেশ্যন গুৱাহাটী চেলাৰিটো ভাল হয় 15,000-20,000 পাৰ মান্থ এইটো কাৰণে আপোনালোকৰ ফুল টাইম মাৰ্কেটিং আৰু চেলছ প্ৰফাইল জব হ'ব মেল কেণ্ডিডেটৰ কাৰণে আৰু এইটো কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন বিচৰা হৈছে ছায়েন্স গ্ৰেজুৱেশ্যন বা ডিপ্ল'মা হ'ব লাগিব পলিমাৰ ছায়েন্স বা ডিপ্ল'মা ইন অট'মবাইল ইঞ্জিনিয়াৰিং ফ্ৰম ৰাবাৰ আৰু টায়াৰ পলিমাৰ ইণ্ডাষ্ট্ৰীত আপোনালোকৰ এক্সপিৰিয়েঞ্চ হ'ব লাগিব 1-5 ইয়াৰ আৰু আপোনালোকৰ গোটেইখিনি চাই ল'ব গোটেইখিনি দিয়া আছে আপোনালোকৰ কেনেকুৱা ধৰণৰ কি কোৱালিফিকেশ্যন লাগিব অফিচ এছিষ্টেণ্টৰ কাৰণে ভেকেন্সি আছে নেক্সট ভেকেন্সিটো এটা ভেকেন্সি আছে এইটো কাৰণে লোকেশ্যন গুৱাহাটী চেলাৰী 10,000-12,000 পাৰ মান্থ এইটো কাৰণে আপোনালোকৰ ফিমেল অফিচ এছিষ্টেণ্ট ফৰ গুৱাহাটী অফিচ লাগিব ফৰ অল ৰিলেভেণ্ট অফিচ ৱৰ্ক আৰু গুড কমিউনিকেশ্যন স্কিল হ'ব লাগিব ফৰ টেলিকলিং আৰু কম্পিউটাৰ নলেজ হ'ব লাগিব MS অফিচ MS এক্সেল পাৱাৰ পইণ্ট আৰু এইবোৰ লাগিব কমিউনিকেশ্যন স্কিলটো ভাল হ'ব লাগিব কাষ্টমাৰৰ সৈতে ভালকৈ কথা ক'ব লাগিব ডিষ্ট্ৰিবিউটৰৰ সৈতে কথা ক'ব লাগিব ফ্ৰেঞ্চাইজিৰ সৈতে কথা ক'ব লাগিব আৰু আপোনালোকৰ এবিলিটি হ'ব লাগিব টু কনভিন্স নিউ কাষ্টমাৰ আপোনালোকৰ প্ৰডাক্টটো ল'বলৈ আৰু আপোনালোকৰ নলেজ হ'ব লাগিব বা লেংগুৱেজ জানিব লাগিব ইংলিছ হিন্দী আৰু অসমীয়া লেংগুৱেজ আৰু কেণ্ডিডেটৰ আবেদন কৰিব আপোনালোকৰ ইণ্টাৰেষ্টেড কেণ্ডিডেটৰ আপোনাৰ বায়'ডাটাখন বা CV যিমান জলদি পাৰে এইটো ইমেইলত পঠাই দিব পাৰে সেইমতে আপোনালোকে যদি পিছলৈ ইণ্টাৰভিউ কাৰণে মাতে ইণ্টাৰভিউ যাব লাগিব আৰু পষ্ট কোনটো পষ্টৰ কাৰণে এপ্লাই কৰিছে সেই পষ্টৰ নামটো লিখি দি পঠাই দিব এড্ৰেছ আপোনালোকৰ ছাত্ৰীবাৰী ৰোড গুৱাহাটী আসাম চফ্ট নাজিলি মানে যদি ভিডিঅ'টো চাই ভাল লাগে ভিডিঅ'টো লাইক কৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ যদি ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ে যাতে সিহঁতৰ হেল্প হৈ যায় চফ্ট নাজিলি মানে জয় আসাম আগলৈ ভিডিঅ'বোৰ চাই থাকিব।